তার পাছত কি হল চাওঁ আহক এই রিপোর্টত। বৃদ্ধাই মূৰৰ ঘাম বাজ করলে পল্টন বজাৰ আৰক্ষী খোৱালে ঢুকে ঢুকে পানী আৰক্ষীৰ শীৰ্ষ মহলত লাগিল হোৱাত কোটি টকা চুৰি তদন্ত কৰিবলৈ গৈ সাংঘাতিক পৰিস্থিতিত পৰিল মহানগৰ আৰক্ষী। শুকুৰবাৰে মহানগৰ আৰক্ষীৰ নৱনিযুক্ত আয়ুক্ত হিচাপে দিগন্ত বৰাই যোগদানৰ সময়ত পল্টন বজাৰ থানাৰ এক খবৰে জোকাৰি গ'ল সমগ্ৰ মহানগৰ আৰক্ষী। আৰফত আদি নামৰ দক্ষিণ শৰণীয়াৰ এই বৃদ্ধাগৰাকীৰ ঘৰৰ পৰা 1 কোটি টকা চুৰি হোৱা বুলি এক অভিযোগ দিলে পল্টন বজাৰ আৰক্ষী। বৃদ্ধাগৰাকীৰ মতে হাতীগাঁৱৰ এটুকুৰা মাটি বিক্ৰী কৰি পোৱা প্ৰায় 1 কোটি টকা তেওঁ থৈছিল ঘৰত আৰু ঘৰৰ পৰাই নাইকিয়া হয় টকাখিনি। 4 তাৰিখে আৰফত আলী চান অফ মেহেৰ আলী চাউথ হৰণীয়াৰ বাসিন্দা হয়, তেওঁ সন্ধিয়া এটা কমপ্লেইন কৰিছিলে যে তেওঁৰ কিছুমান পইচা কিছুমান নাইকিয়া হৈছে বুলি, এৰাউণ্ড 1 কোটি টকা। তেতিয়া আমাৰ ইমিডিয়েটলি আমাৰ পাৰ্টি গ'ল তালে আৰু তাৰ যোনটো তেওঁ এটা সন্দুক দেখাইছিলে বাকচ এটা, তাৰ ভিতৰত 8.5 লাখ টকা পালে। অভাৰ পূৰা ইনকুৱাৰী কৰিলোঁ, তাৰ গম পালোঁ যে তেওঁৰ হাতীগাঁৱত এডোখৰ মাটি আছিলে আৰু মাটিডোখৰ বিক্ৰীৰ নামত তেওঁ 81 লাখ ৰুপিজ পাইছিলে। আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰি বৃদ্ধাগৰাকীৰ লকাৰৰ পৰা 8,50,000 টকা উদ্ধাৰ কৰিলে ঠিকেই, কিন্তু বাকী টকা কলৈ গ'ল? বহু সময় সোধা পোছাৰ পিছত পৰিয়ালক সাক্ষাৎ কৰোঁতেহে ওলাল উৰহি গছত। দৰাচলতে চুৰি হেনো হোৱাই নাছিল, আৰফত আলী নামৰ বৃদ্ধাগৰাকীয়েহে হেনো হেৰুৱাই পেলাইছে মানসিক ভাৰাসাম্য। ঘৰৰ মানুহখিনিক যেতিয়া সোধা পোছা কৰা গ'ল তেতিয়া তেওঁ ক'লে যে তেওঁৰ কিছুমান ব্ৰেইনৰ প্ৰব্লেম আছে। তেওঁ এপ্ৰিলত তেওঁ চেন্নাই গৈ ইয়াৰ কাৰণে ট্ৰিটমেণ্টো কৰিছিলে, ব্ৰেইনত পানী জমা হৈছিলে। পৰিয়ালৰ মতে চেন্নাইৰ এপ'ল' হস্পিটেলত যোৱা এপ্ৰিল মাহৰ পৰাই চিকিৎসা চলি আছিল আৰফত আলী। কিছুদিন পূৰ্বে হাতীগড় এডোখৰ মাটি বিক্ৰী কৰি আৰফত আলীয়ে লাভ কৰিছিল 81 লাখ টকা, কিন্তু সেই টকা বৰ্তমান বেংকৰ একাউণ্টত সুৰক্ষিত বুলি মন্তব্য আগবঢ়ায় পৰিয়াল আৰু আৰক্ষী। 72 লাখ তেওঁৰ বেংকৰ একাউণ্টত এতিয়াও আছে, আমি বেংকত আজি ভেৰিফাই কৰিলোঁ, আৰু 10 লাখ টকা তেওঁ উইথড্ৰ কৰিছে ফৰ ট্ৰিটমেণ্ট। ট্ৰিটমেণ্টৰ 2-3 লাখ টকা যিখিনি খৰচ হ'ল আৰু তাৰ পাছত যোনখিনি 8 লাখ টকা সেইটো আমি পোৱা গৈছে। আৰক্ষী আৰু পৰিয়ালে ধন চুৰি হোৱা নাই বুলি দাবী জনালেও স্থানীয় একাংশৰ সমগ্ৰ ঘটনাত কিন্তু ৰহস্যৰ অভিযোগ মতে টকাৰ বাবে আৰফত আলী আৰু 2 ভাতৃ ভগ্নীৰে পাই সংঘাত হৈছিল আৰু যাৰ বাবে মানসিক অশান্তিত ভুগিছিল আৰফত আলী। আৰু প্ৰশ্ন হয়, আৰফত আলী এই মানসিক অশান্তিৰ সুযোগ লৈ সঁচাই কোনোবাই হৰৰ কি কৰিলে নেকি 1 কোটি টকা? ভাস্কৰজ্যোতি হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।